হেল্ল' গুড মৰ্ণিং। তো আজি মই উঠিছোঁ ৰাতিপুৱা মানে আজি মই 8টাতে উঠিলোঁ আৰু মোৰ লাগিছে চৰ্দি, মানে পূৰা জ্বৰ চৰ্দি দুদিনৰ পৰা হৈ আছে আৰু আজি মই অতি সোনকালে উঠিলোঁ মানে। আৰু মই উঠাৰ পিছতে মই প্ৰথমতে গৈ মোৰ পোৱালিকেইটা খুলি দিছোঁ, কাৰণ সিহঁতক কোনেও খোলা নাছিল, সেইকাৰণে মই গৈয়ে সিহঁতক খুলিলোঁ। তাৰপাছত সিহঁতক বাহিৰত ওলোৱাৰ পিছতে চালে সিহঁত ভিতৰত সোমাব ধৰিছে, মানে মা ভিতৰলৈ গৈছিলে, তাৰপিছত মায়ে দৰ্জাটো লগাই দিলে ভিতৰত সোমাই যাব বুলি, সেইকাৰণে মই মাতিলোঁ সিহঁতক, সেইকাৰণে সিহঁতে মোৰ লগত মানে গুচি আহিলে। আৰু ইহঁতৰ লগত নেখেলাকৈ কেনেকৈ মোৰ মৰ্ণিংটো গুড হ'ব, সেইকাৰণে মই সদায় ৰাতিপুৱা উঠি ইহঁতৰ লগত অলপ সময় খেলিলোঁ, কাৰণ মোৰ অতিকৈ প্ৰিয় জীৱ জন্তুৰ ভিতৰত হৈছে এইকেইটাই। তাৰপিছত ভাবিলোঁ কিবা এটা বনালোঁ, সেইকাৰণে মই গোটেইখিনি ৰেডি কৰি থৈ দিছোঁ। তাৰপিছত মই চব কাটি থ'লোঁ, ইয়াত পিঁয়াজ, গাজৰ, বিলাহী, ফ্ৰেচবিন, ধনিয়া আৰু নহৰু কাটি থৈছোঁ, কাৰণ চৰ্দি লাগি আছিলে, সেইকাৰণে বহাই ল'লোঁ কেৰাহী গৰম কৰিবলৈ আৰু তেল গৰম হৈ আছে। তাৰপিছতে মই প্ৰথমত নহৰু দি দিছোঁ, নহৰু দিয়াৰ পিছতে মই দিলোঁ পিঁয়াজ, কাৰণ মই এইকেইটাৰ বাহিৰে বনাবলৈ বাকী একোৱেই নাজানো আৰু মেগী মই মানে নিজে আৰু ভালকৈ বনাই খাব জানো, সেইকাৰণে মই ভাবিলোঁ মেগীকে বনাই খাওঁ, কাৰণ মই বাকী বস্তু বনোৱাত এক্সপাৰ্ট নহয়েই, সেইকাৰণে মেগী বনাবও ধৰিলোঁ। পিছত লাষ্টত গৈ মই দিছোঁ ফ্ৰেচবিন, ফ্ৰেচবিনো অলপ অলপকৈ দি আছোঁ, ফ্ৰেচবিন দিয়াৰ পিছতে মই দিছোঁ গাজৰ, সেইকেইটা মই সৰু সৰু মিহি মিহিকৈ কাটি থৈছিলোঁ, সেইকাৰণে ফ্ৰেচবিন গাজৰ দিয়াৰ পিছত মই দিলোঁ তাত হালধি জোখৰ অনুযায়ী দি দিছোঁ, হালধি দিয়াৰ পিছতে মই দিছোঁ ইয়াত অলপমান নিমখ, মই নিমখ অলপ কমকৈ দিছোঁ, মানে অলপ কমকৈ দি খাওঁ আৰু নিমখটো, সেইকাৰণে এইকেইটা দিয়াৰ পিছত মই এইকেইটা অলপমান ভাজি লৈছোঁ, কাৰণ এইকেইটা অলপ পাওঁ মানে ভাজি লওঁ তেতিয়াহ'লে ভাল লাগে, সেইকেইটা মই আৰু লাহে লাহে ভাজি থাকিম। পিছত মাহঁতে কয় মেগী বনোৱাৰ বাহিৰেতো আৰু একো বনাই খাব নাজানো, সেইকাৰণে মই কওঁ যে বিয়াৰ পিছতো মেগী বনাই খুৱাই থাকিম গিৰিয়েকহঁতক, তেওঁলৈ খাই মেলি কৰি থাকোঁ কেনেকৈ, সেইকাৰণে মানে মেগী বনাই আছোঁ আৰু। মেগী হোৱাৰ পিছত আকৌ মই পিঁয়াজ থৈ দিছিলোঁ, তাৰপিছত অলপ বিলাহী দি দিছোঁ, বিলাহী মানে পকিব লাগে যিহেতু, সেইকাৰণে মানে বিলাহী দি অলপ সময় ভাজি দিলোঁ। তাৰপিছত দিছোঁ মেগী, সেই মেগীখিনি মই সৰু সৰু কৰি টুকুৰা কৰি লৈছোঁ, টুকুৰা কৰি সেইখিনি ভাজি লৈছোঁ, মানে অলপ মানে ফ্ৰাই হ'লে ভাল লাগে মেগীটো, সেইকাৰণে সেইখিনি মই ফ্ৰাই দিছোঁ, মানে মই বনাম অলপ মানে ড্ৰাই টাইপত। ড্ৰাই হোৱাৰ পিছত মই অলপ দি দিলোঁ পানী, পানীও মই একদম মানে জোখতহে দিছোঁ আৰু, মানে মেগী ডুবি যোৱাতকৈ দিয়া নাই, মানে অলপহে দি থৈছোঁ, কাৰণ মই এইটো ড্ৰাই বনাম যিহেতু, মই মেগী মানে দুই তিনিদিন ধৰণে বনাব জানো, সেইকাৰণে পানী দিয়াৰ পিছতে মই ওপৰৰ পৰা দিলোঁ ধনিয়াকেইটা, ধনিয়াও মই সৰু সৰুকৈ কাটি দিছিলোঁ, ধনিয়া দিয়াৰ পিছতে মই লাষ্টত গৈ মেগী মছলা দিছোঁ, তেতিয়াহে মানে সোৱাদটো বেছি ভাল লাগে যিহেতু, আৰু মেগী মছলাহে মেইন আৰু মেগীত টেষ্ট অনাৰ কাৰণে, সেইকাৰণে মই মেগী মছলা দি দিছোঁ। মেগী মছলা দিয়াৰ পিছত আকৌ সেইকেইটা লৰাই আছোঁ, আৰু সেইকেইটা গৰম হৈ যোৱাৰ পিছত মই অলপ কেঁচা পিঁয়াজ ওপৰৰ পৰা দি দিছোঁ, কাৰণ কেঁচা পিঁয়াজ মানে অলপ কেঁচা থাকিলে মানে ভাল লাগে খাই পেলাই, কেঁচা পিঁয়াজ। তাৰপিছতে মই ইয়াত দি দিম অলপমান ধনিয়া, সেয়ে মই ধনিয়া কেঁচা ধনিয়া দি দিছোঁ, কাৰণ মানে গোন্ধটো আহিলে ধনিয়াৰ ভাল লাগে নহয় জানো। তো ফাইনেলি মোৰ বনা হৈ গ'ল মেগী, তো মই আজি বনালোঁ মেগী এই ধৰণে, তো আপোনালোকেও চাব পাৰিব মোৰ মেগী হৈ গৈছে ৰেডি, তো আপোনালোকে ঘৰত বনাই ট্ৰাই কৰি খাব পাৰে। মই মেগী বনোৱা হোৱাৰ পিছতে মায়ে মোক ক'লে যে ঝালমুড়ি আমাৰ কাৰণে বনাই দিয়ে, কাৰণ মই ঝালমুড়ি বনাই থাকোঁ, তো ঘৰত চবে ভাল পায় মই বনোৱা, সেইকাৰণে মই লৈ লৈছোঁ গোটেই বস্তুখিনি, আৰু মই প্ৰথমে দিলোঁ মুড়ি আৰু পিঁয়াজ কাটি, তাৰপিছত তাত এটা এটাকৈ চানা মিক্স কৰি গৈ আছোঁ, আৰু মানে যি যি পেকেট আছিলে মোৰ লগত চানাৰ মই চব চানা মিক্স কৰিছোঁ, আৰু দেউতাক লগত জ্বলাকৈ দিলোঁ, সেইকাৰণে মই হট স্পাইচি চানাও মিক্স কৰি দিলোঁ, আৰু মায়ে এইটো চানা খাই খুব ভাল পায়। তাৰপিছত মই মিমি ইয়াত মিক্স কৰি দিছোঁ, তাৰপিছত লগতে টেৰিমেৰি, টেৰিমেৰি আকৌ মই ভাঙি ভাঙি এনেকৈ মিহি কৰি দিলেহে ভাল পাওঁ, সেইকাৰণে মই টেৰিমেৰিকেইটা ওলাই পেলাই এনেকৈ মিহি মিহিকৈ ভাঙি দি আছোঁ তাত। তাৰপাছতে ইয়াত মই জোখৰ মই তেল নিমখ দি দিছিলোঁ, তাৰপাছত এইখিনি চাব পাৰিব আপুনি মোক পেকেট কম কৰি দিলোঁ, আৰু এতিয়া এইখিনি মই মিক্স কৰিম, তেল আৰু নিমখটো মানে যিমান বনাব সিমান জোখ অনুযায়ী দিব, আৰু লগতে মই তাত দি দিছিলোঁ কেঁচা ধনিয়া, সেইকাৰণে মোৰ ফাইনেলি ঝালমুড়ি বনায়ো হৈ গ'ল আৰু মাহঁতক দিলোঁ খাবলৈ। আৰু আজি মই আহিছোঁ আবেলি ম'ম' খাবলৈ, চাইছে মোৰ হাতত আছে ম'ম' আৰু আহিছে মোৰ লগত বা, কাৰণ চৰ্দি লাগিছে আৰু চুপ নোখোৱাকৈ থাকিব নোৱাৰিম, আৰু ইপিনে দাদা পূৰা ব্যস্ত আজি অকলে খুব বনাইছে, আৰু বাহিৰত চাব পাৰিব গাড়ী চাইকেল কিমান আছে, মানে আজি বহুত ভিৰ,
সেইকাৰণে আমি মানে ভিতৰত সোমাব নোৱাৰি বাহিৰতে বহি দিলোঁ যে আপুনি ম'ম'টো ইমান প্ৰিয় মানে ভাবিলোঁ ইয়াতে বহি খাই দিওঁ, সেইকাৰণে ম'ম' খাব মই আৰম্ভ কৰি দিছোঁ। আৰু মেইন আছিল মোৰ কাৰণে চুপ, মই মানে ম'ম'ত চুপ খুব পাগল, সেইকাৰণে আৰু চৰ্দি লাগিছে, চুপ খালেতো ভাল হৈ যাব, সেইকাৰণে চুপটো লাগিব। আৰু চুপ খাই খাই মই ভিতৰলৈ আহি গ'লোঁ, মানে ভিতৰত খালী হৈ গ'ল, চব গুচি গ'ল, সেইকাৰণে ভিতৰত আহি মানে মই একাপ দুকাপকৈ মানে চুপ খাই আছোঁ বহি পেলাই, যিমান খাব মন গৈছে। আৰু আজি চুপটো ভালো হৈছিলে। লগতে মই দাদাক কৈছিলোঁ কিবা মানে পেক কৰিবৰ কাৰণে বনাবলৈ, সেইকাৰণে দাদাই মানে বনাই আছে বাহিৰত, তো মই দিছিলোঁ দাদাক ৰোল মানে বনাবলৈ পেক কৰিবৰ কাৰণে, সেইকাৰণে দাদাই বনাই দিলে। আৰু ইয়াৰ ৰোল আনি পেলাই মই ঘৰত ওলাই লৈছোঁ, মানে আৰামছে বহি এতিয়া ৰোল খাই ল'ম। খোৱা বোৱা হৈ গ'ল আৰু ভাবিলোঁ কি কৰিম ৰাতিটো, সেইকাৰণে মই বহিলোঁ এইটো লৈ পেলাই। তো আজিৰ ভিডিঅ' ইয়াতে শেষ কৰিছোঁ। যদি মোৰ ভিডিঅ'টি ভাল লাগে তেতিয়া লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব, আৰু যিকেইজনে মোৰ প্ৰথমবাৰ ভিডিঅ'টো চাইছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব। আৰু আজিলৈ বাই বাই, ভালে থাকক, কুকুলে কুলে।